Hello friends, welcome back to my channel Majida Bhanu. Aji আপোনালোকক দেখাবলৈ লৈছো so SMS keyboardত SMS টাইপিং কেনেকৈ কৰিব অসমীয়া বিলাক মানে শিকিব কেনেকৈ মই আজি keyboardত স্বৰবৰ্ণ মানে অ আ কেইটা কোন কেইটা আখৰত আছে হেকেটা দেখাই দিম যদি ভাল লাগে ভিডিওটো প্লিজ সাবস্ক্রাইব কৰিব চেনেলটো আৰু লাইক কৰিব পাৰিলে সবকে শেয়াৰ কৰিব সব ব্লগ ভিডিওটো আৰম্ভ কৰো তাৰ আগতে কিবোৰ্ডত আপোনালোকে ভালদৰে চাই লব মই কোন কেটা আখৰৰ কথা অসমীয়া আখৰ কেটা কৈ দি আছো সো তেনেকে ট্রাই কৰিব আৰু শিফট ইয়া কেপছ লকটো ভালদৰে চাই লব সো মই দেখাই দিম কেনেকে কি কৰে তো ব্লগ ভিডিওটো আৰম্ভ কৰো সব প্ৰথমতে কি কৰিব আপুনি সো এইয়া এটো সেটিংৰ হেৰি আছে ইয়াত ইয়া ইংলিশ বুলি আছে এটো ল্যাঙ্গুয়েজ সেটিং হয় ইয়াত ক্লিক কৰিব ক্লিক কৰি প্ৰথমতে অসমীয়া ল্যাঙ্গুয়েজটো লৈ আছো মই সো আপোনালোকে তেনেকে লৈ লব সব অসমীয়া ল্যাঙ্গুয়েজটো আহি গৈছে ইয়া অসমীয়া টাইপিং কৰিবলৈ হলে প্ৰথমতে আপুনি কি কৰিব লাগিব অসমীয়া ল্যাঙ্গুয়েজটো ইয়াত লৈ লব লাগিব So next up কি কৰিম এতিয়া ভিডিওটা আৰম্ভ কৰো এতিয়া কি কৰিব আপুনি কিবোৰ্ডত যাই শিফট ডি মাৰিব শিফট ডি মাৰাৰ লগে লগে স্বৰীয় আখৰটো আহি যাব মই অলপমান ডাঙৰকৈ লৈ আছো সবকেইটা জিকেটা লিখিম আৰু সো এটো মই ইয়াত যাই কিনে 36 ত লৈ আছো সব আৰু ইয়াত অলপমান এটো ডাঙৰকৈ লৈছো সো পেজ ডাঙৰ লোৱাৰ কাৰণে এটো 48 ললো তাৰ পিছত কি কৰিব স্বৰ এতিয়া লাগে সৰায়া সৰায়াৰ কাৰণে অ আৰ কাৰণে লাগে শিফট ই মাৰাৰ লগে লগে আৰটো আহি যাব আহিলে এতিয়া লাগি হিচিৰ কাৰণে শিফট এফ হল তো এতিয়া লাগে দীৰ্ঘই কাৰণে শিফট আৰ মাৰাৰ লগে লগে দীৰ্ঘইটো আহি গল এতিয়া লাগে হস্যুৰ কাৰণে শিফট জি টু মাৰি দিব জি দীৰ্ঘৰ কাৰণে শিফট টি আৰু ৰিৰ কাৰণে শিফট প্লাস এন্ড ইজিক্যাল টু আছে এটো মাৰিব সো অ আ ই দীৰ্ঘই হস্যু দীৰ্ঘ ৰি আছে এতিয়া এৰ কাৰণে শিফট এস ওৰ কাৰণে শিফট ডব্লিউ ওৰ কাৰণে শিফট এ আৰু ওৰ কাৰণে শিফট কিউ সো গুটেকেটা আখৰ এতিয়া সব আহি গৈছে অ আ হিচি দীৰ্ঘই হস্যু দীৰ্ঘ ৰি এ ও উ ও সো এইকেটা এইকেটা আখৰ কি দি কৰিলো মই এতিয়া ইংলিছত দেখাই দিম অলপমান বল কৰি লও সক অ আ ই উ সু দীৰ্ঘ ৰি এ ও উ ও সো এইকেটা হল ইয়াত মই কি কৰিম এতিয়া ল্যাঙ্গুয়েজটো চেঞ্জ কৰি কি আখৰেৰে দেখালো সো এইকেটা আখৰ দি দিম অৰ কাৰণে দিছো ডি আৰ কাৰণে ই হিচিৰ কাৰণে এফ দীৰ্ঘৰ কাৰণে আৰ সো আৰ তাৰপিছত ইয়াতো তেনেকে মই আখৰ কেইটা দি আছো যাতে আপোনালোকৰ
মনত থাকে তো হুস্ৰৰ কাৰণে জি দীৰ্ঘৰ কাৰণে টি আৰু ৰিৰ কাৰণে প্লাছ ইজ ইকুৱেল টু চিনটো সো এইকেইটা হ'ল তাৰপিছত আহিল এৰ কাৰণে এছ O এর কারণে W ওর কারণে A আর Q এর কারণে O এর কারণে Q এই যেটা আখর আমি এসামিসত পালো এইকেইটা মাৰিলে অ বৰ্ণ কেইটা আহি যাব সো এইকেইটা আখৰ মনত ৰাখিলে অ বৰ্ণ কেইটা আপোনালোকে জলদি কিবোৰ্ডত পাব আৰু কিবোৰ্ডত পালে আপুনি টাইপিংটো স্পীড হৈ যাব নেক্সট ভিডিঅ'ত মই দেখাই দিম এই স্বৰবৰ্ণ হৈ গ'ল ব্যঞ্জন বৰ্ণ কেইটা দেখাই দিম ব্যঞ্জন বৰ্ণ কেইটা চাবৰ কাৰণে আপোনালোকে প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰিব পাৰিলে বেল আইকনটো হাইলাইট কৰি ৰাখিব আৰু লাইক কৰিব শেয়াৰ কৰিব ভিডিঅ'টো প্লিজ চেনেলটো সাবস্ক্ৰাইব কৰাৰ কাৰণে যিকেইটা সাবস্ক্ৰাইব কৰিছে সেইজনক থ্যাংক ইউ So please more channel to subscribe करिব नाजिदा भानु এনেকৈ ভিডিও বনাই দি থাকিম আপোনালোকে so channel to subscribe কৰিব নাপাহৰিব প্লিজ ভিডিও লিংকটো শেয়াৰ কৰি দিব আৰু ব্যঞ্জন বৰ্ণৰ কাৰণে নেক্সট ভিডিওৰ কাৰণে ৰখি থাকিব এইবিলাক শৰ্টকাট কি আছে কেইটামান এটা লিংক এটা মই ভিডিও ডেসক্ৰিপচনত দি দিম চাই ল'ব ৰিজুম বনোৱাৰ ভিডিও কেনেকৈ বনাই তাৰ পিছত গ্ৰাফিক এমএস এক্সেল সাম আৰু মাৰ্কশিট কেনেকৈ বনোৱা হয় এইবোৰ ভিডিওত অলৰেডি মোৰ চেনেলত আপলোড কৰা আছে সো মই এটাৰ লিংক এটা আপোনালোকে ডেসক্ৰিপচন বক্সত দি দিম সো চাই ল'ব পাৰিব থ্যাংক ইউ তো মই ইউজিং মাই ভিডিও চোৱাৰ কাৰণে আৰু থ্যাংক ইউ অল